বন্ধন ব্যাংকৰ ঋণেৰে স্বাৱলম্বীৰ পথ নিৰ্দেশন কৰিছে মৰিগাঁৱৰ কেইজনমান যুৱকে। যিটো সময়ত একাংশ মহিলাই বন্ধন ব্যাংকৰ ঋণ ঘূৰাই দিব নোৱাৰি ঋণ মাফ কৰিব লাগে বুলি দাবী উত্থাপন কৰি আহিছে, তেনে সময়তে মৰিগাঁৱত কেইজনমান যুৱকে বন্ধন ব্যাংকৰ পৰা ঋণ লৈ নিজৰ নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ জৰিয়তে স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে। এই ক্ষেত্ৰত মৰিগাঁৱৰ বন্ধন ব্যাংকৰ পৰা লক্ষ লক্ষ টকাৰ ঋণ লৈ কোনোৱে যদি গেলামালৰ দোকান আৰম্ভ কৰিছে, আন কোনোৱে আকৌ কাপোৰৰ ব্যৱসায় আৰম্ভ কৰি স্বাৱলম্বী হৈছে, আৰু এই ক্ষেত্ৰত বন্ধন বেংকৰ পৰা ঋণ লৈ কিদৰে উপকৃত হৈছে এই সকলো তেওঁলোকৰ মুখেৰে শুনোৱা হওক। মিনিমাম 6 ইয়াৰ্স মোৰ এবৰ দেন বন্ধনৰ পৰা লোন লৈছে। বন্ধনৰ পৰা লোন লৈছে, ইয়াতে আপুনি বন্ধনৰ যিটো লোন লৈছে এইটো কেৱল ব্যৱসায়তে খটাইছে? অঁ, আমি 90% ব্যৱসায়তে খটাইছিলোঁ। আৰু বহুতে কয় যে বন্ধন বেংকৰ পৰা লোন লোৱাৰ বাবে এতিয়াতো বহুতে হাহাকাৰ কৰি আছে মহিলাসকলে, যে লোন মাফ কৰি দিব লাগে, বহুত ঋণ তেওঁলোকে দিব নোৱাৰে। এই ক্ষেত্ৰত আপোনালোকে যে ব্যৱসায় কৰিছে, এই ক্ষেত্ৰত আপোনালোকে তেনেকৈ ধৰণৰ অসুবিধা পাইছে নেকি? একচুৱেলি মানে কি জানে, এতিয়া খালি ব্যৱসায় কৰিলে নহ'ব, পইচাটো আমি লোনটো ল'ম ঠিকেই, কিন্তু প্ৰচেছটোতো জানিব লাগিব না, যে বস্তুটো কেনেকৈ মাৰিব লাগিব। আপোনাৰ বন্ধনৰ পৰা ল'লোঁ বাৰু 4,00,000 টকা, মোৰ যদি ইনকাম গ্ৰ'থ নহয় মই লৈ কিনে কি কৰিম? আৰু মই আজি ইনকাম কৰি আছোঁ, ছেভিং কৰিবই লাগিব না, আজি সমস্যাটো আহিব না, বিভিন্ন ধৰণৰ সমস্যা। এতিয়া ল'লে একচুৱেলি সুবিধা লৈহে একচুৱেলি ল'ব লাগে, কাৰণ আজি আপুনি 1,00,000 টকা লৈছে, যদি আপোনাৰ ইনকামৰ চ'ৰ্চ নাথাকে লোৱাতকৈ নোলোৱাই ভাল। এতিয়া 90% বন্ধনৰ মানুহ দেখিছোঁ মই, আপোনাৰ 1,00,000 লৈছে, 1.5 লাখ লৈছে, 50 লৈছে, তাৰে আপোনাৰ 90% মানুহে খটাব জনোৱা নাই, পইচা আনি কিনা এডমিশ্যনৰ পইচা দিয়ে, দোকানত মালটো বাদেই আদাৰ্ছত দিয়ে, আৰু তেনেকৈ হ'লেতো ডেফিনেটলি একাউণ্ট এণ্ট্ৰি হৈ যাব না। 8-9 বছৰমান লোৱা হৈছে বন্ধন বেংকৰ পৰা। হয়, প্ৰথম লৈছিলোঁ আপোনাৰ 10,000 টকা, তাৰপৰা এনেকৈ 20,000 টকা, 30,000 টকা কৰি এনেকৈ বাঢ়ি বাঢ়ি বৰ্তমান 1,00,000 টকাত মই লোন লৈ বৰ্তমান চলি আছোঁ। কি কি কামত খটাইছে? আপোনাৰ মই গেলামাল দোকানখনৰ ওপৰতে গোটেইখিনি ইনভেষ্ট কৰিছোঁ, বাকী আছে বা খেতি বাতি এইবিলাক এনেকুৱা অন্যান্য ধৰণৰ কৰি চলি আছোঁ। বহুতে কয় যে বন্ধন বেংকৰ পৰা ঋণ ল'লে হেনো যথেষ্ট সুদ দিব লাগে, বা সেই পইচাটো আপোনাৰ যেনেধৰণে ৰিকভাৰী কৰিব লাগে তেনেধৰণে কৰিব পৰা নাযায়, আপুনি সেই ক্ষেত্ৰত কেনেধৰণৰ অসুবিধা বোধ কৰিছে নেকি? আচলতে মই তেনেকুৱা অসুবিধা বোধ কৰা নাই, কাৰণ যিহেতু মই বন্ধন বেংকৰ পৰা ঋণটো লৈছোঁ, লৈ সঠিকভাৱে ব্যৱহাৰ কৰিছোঁ, তাৰপৰা যি উপাৰ্জন কৰিছোঁ মই নিজে চলিছোঁ, ঘৰখনো চলাইছোঁ, ল'ৰা ছোৱালী পঢ়া শুনা কৰিছোঁ, এনেকৈ মানে আৰ্থিকভাৱে মই যথেষ্টখিনি সবল হৈছোঁ বৰ্তমান। এই ক্ষেত্ৰত মই বন্ধন বেংকৰ পৰা বেছি সুদ লোৱা বুলি নাভাবোঁ, কিয় মানে মই নিজে চলিছোঁ যেতিয়া ভালে বুলি কৈ সেইখিনিয়ে আৰু। বহুতে কয় যে স্বাৱলম্বী হ'ব নোৱাৰে আচলতে লোন লৈ পেলাই। নাই, এইটো পাৰে পাৰে, আচলতে মেইন নিজৰ ওপৰত কথা, পইচাটো কেনেকৈ আনি ব্যৱহাৰ কৰিব, ব্যৱহাৰটো কৰিব নাজানিলে নাজানিলেতো আৰু বিপদ হ'বই। যদি আমি পইচাটো লৈ ঋণটো লৈ যদি গাড়ী এখন কিনো, ফ্ৰিজ এটা কিনো, এটা টিভি কিনো, সেনেকৈ কৰিলেতো পইচাটো ইনকাম নিদিয়ে আমাক, গতিকে আমি সঠিকভাৱে খেতি বাতিতে হওক, দোকান পোহাৰতে হওক, অনলাইনতে হওক, পইচাটো ইনভেষ্ট কৰিলেহে তাৰ পৰা কিবা এটা পাম। আপুনি স্বাৱলম্বী হৈছে? হয় নিশ্চয়, বহুত হৈছোঁ এতিয়ালৈকে।